সুপ্ৰিম কোৰ্টৰ বিচাৰাধীন গোচৰৰ কাৰণে আমি সাংগঠনিক তীব্ৰতৰ ৰূপত কা বিৰোধী আন্দোলনখন আগবঢ়াই দিয়া নাছিলোঁ কিন্তু যদি এনেকৈ হয় মন্ত্ৰীগৰাকীয়ে যিধৰণে কৈছে সুপ্ৰিম কোৰ্টকো অৱমাননা কৰি তেওঁলোকে যদি নিজৰ গাৰ জোৰেৰে অসমত কা জাপি দিব বিচাৰে তেতিয়াহ'লে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব কোনো শক্তিয়ে তেওঁলোকে যেনেকৈ কৈছে যে কোনো শক্তিয়ে বাধা দিব নোৱাৰে কা বলবৎ কৰাৰ ক্ষেত্ৰত বিজেপিক আমিও কৈছোঁ আমাক কোনো শক্তিয়ে বাধা দিব নোৱাৰে প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব বিজেপি আৰু আমাৰ পাঁচজনে শ্বহীদী বৰণ কৰিলে আমি নিজেও মৃত্যুবৰণ কৰিবৰ কাৰণে সাজু আছোঁ কিছুদিন পূৰ্বে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই কৈছিল যে ভাৰতবৰ্ষৰ প্ৰত্যেকখন ৰাজ্যত কা বলবৎ হ'ব আৰু আমি দেখিলোঁ যে যোৱাকালি এখন জনসভাত কেন্দ্ৰীয় মন্ত্ৰী শান্তনু ঠাকুৰ তেখেতে স্পষ্টভাৱে কৈছে যে কা ভাৰতবৰ্ষত বলবৎ হ'বই ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যত বলবৎ হ'ব কোনো শক্তিয়ে বাধা দিব নোৱাৰে আৰু কৈছে যে এসপ্তাহৰ ভিতৰত কা ভাৰতবৰ্ষৰ প্ৰত্যেকখন ৰাজ্যত বলবৎ হ'ব বুলি তেওঁ কালি হুংকাৰ দিছে আৰু আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে এই কাৰ বিৰোধিতাৰে কেইবাখনো আবেদনৰ ভিত্তিত ইতিমধ্যে উচ্চতম ন্যায়ালয়ত যি গোচৰ চলি আছে সেই গোচৰ চলি থকাৰ কাৰণেহে আচলতে আমাৰ সাংগঠনিক তৎপৰতা আমি জোৰদাৰ ৰূপত আগবঢ়াই নিয়া নাই কিন্তু আমি স্পষ্টভাৱে আমাৰ স্থিতি স্পষ্ট কৰি আহিছোঁ আৰু অসমবাসী ৰাইজেও স্পষ্ট কৰি আহিছে যে কোনো কাৰণত অসমৰ মানুহে কা কেতিয়াও মানি নলয় আৰু এই কথাটো আমি সৰ্বোচ্চ ওজাৰি অসমৰ জাতীয় সহমতৰ জৰিয়তে আমি কৈছিলোঁ যে তাৰ প্ৰমাণ হৈছে যে পাঁচজনকৈ আমাৰ শ্বহীদ আৰু আমি সৰ্বোচ্চ হেৰুৱাই কৃষক মুক্তি সংগ্ৰাম সমিতি মজিয়াৰ পৰা সেইসমৰ সন্মানীয় মুখ্য উপদেষ্টা অখিল গগৈ ডাঙৰীয়া আৰু ধৈৰ্য কোঁৱৰ বিতু সোণোৱাল মানস কোঁৱৰকে ধৰি আমি নিজেও কাৰাবাস খাতিছিলোঁ আৰু আমি স্পষ্টভাৱে বুজাই দিছিলোঁ যে কোনো কাৰণত আমি কা নামানোঁ অসমৰ সকলো জাতীয় দল সংগঠনে একেমুখে কৈছিল যে কা নামানো আমি ভাবিছিলোঁ যে তাৰ পাছত বিজেপিয়ে এটা শিক্ষা লৈছে অন্তত পক্ষে অসমৰ ক্ষেত্ৰত কা বলবৎ নহ'ব বা অসমক কা বলবৎকৰণৰ পৰা আউটাৰ পৰা বাহিৰত ৰাখিব কিন্তু অমিত শ্বাহৰ পিছত যোৱাকালি আমি এসপ্তাহৰ যি সময়সীমা বান্ধি হুংকাৰ দিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে পৰিস্থিতিগত কাৰণত সেই সময় ৰাজনৈতিক প্ৰেক্ষাপট আৰু কৰোণা মহামাৰীৰ কাৰণে লকডাউনৰ কাৰণে কা আন্দোলন স্তীমিত হৈছিলে আৰু তাৰ অৰ্থ এইটো নহয় যে অসমীয়া মানুহ মৰি গৈছে তাৰ অৰ্থ এইটো নহয় যে আমাৰ দৰে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দৰে সংগঠন মৰি গৈছে এইটো কেতিয়াও নহয় আমি সাজু হৈ আছোঁ আমি ইতিমধ্যে কৈছোঁ যে সুপ্ৰিম কৰ্টৰ বিচাৰাধীন গোচৰৰ কাৰণে আমি সাংগঠনিক তীব্ৰতৰ ৰূপত কা বিৰোধী আন্দোলনখন আগবঢ়াই দিয়া নাছিলোঁ কিন্তু যদি এনেকৈয়ে হয় মন্ত্ৰীগৰাকীয়ে যিধৰণে কৈছে ছুপ্ৰিম কোৰ্টকো অৱমাননা কৰি তেওঁলোকে যদি নিজৰ গাৰ জোৰেৰে অসমত কা জাপি দিব বিচাৰে তেতিয়াহ'লে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব কোনো শক্তিয়ে তেওঁলোকে যেনেকৈ কৈছে যে কোনো শক্তিয়ে বাধা দিব নোৱাৰে কা বলবৎ কৰাৰ ক্ষেত্ৰত বিজেপিক আমিও কৈছোঁ আমাক কোনো শক্তিয়ে বাধা দিব নোৱাৰে প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব বিজেপি আৰু আমাৰ পাঁচজনে শ্বহীদী বৰণ কৰিলে আমি নিজেও মৃত্যুবৰণ কৰিবৰ কাৰণে সাজু আছোঁ অসমবাসী ৰাইজক আমি অনুৰোধ জনাইছোঁ যে ইতিমধ্যে কা কিয় বেয়া আমি এই কথাটো স্পষ্টভাৱে কৈছোঁ কাৰ জৰিয়তে আমাৰ অৰ্থনীতি আমাৰ মাটি ভেটি আমাৰ সভ্যতা সংস্কৃতি আমাৰ ভাষা সকলো নিশেষ হ'ব কাৰ জৰিয়তে অসম অসমলৈ পশ্চি আপোনালোকে জানে যে অসম পশ্চিমবংগ আৰু ত্ৰিপুৰা এই তিনিখন ৰাজ্যলৈ বাংলাদেশী লোকৰ আগমন ঘটে আৰু কাঠ যেতিয়া কোৱা হৈছে যে সকলো বাংলাদেশ আফগানিস্তানৰ পাকিস্তানৰ যিসকল সংখ্যালঘু অৰ্থাৎ হিন্দু লোক তেওঁলোক আহিব আৰু ক'লে আহিব এই তিনিখন ৰাজ্যলৈ তিনিখন ৰাজ্যত স্পষ্ট ত্ৰিপুৰাত ঠাই নাই আৰু পশ্চিমবংগৰ ৰাজ্য চৰকাৰে কৈছে কোনো কাৰণত তেওঁলোকে কা বলবৎ হ'বলৈ নিদিয়ে গতিকে বাকী থাকিল অসম আৰু আমি সকলোৱে জানো যে বাংলাদেশত এক কোটি তেসত্তৰ লাখ হিন্দু বাঙালী লোক তাত আছে আৰু বিশ লাখ মানুহ অসমত ইতিমধ্যে তেওঁলোকে পলাই আছে গতিকে এক কোটি নব্বৈ লাখ মানুহ আমি আজিও কৈছোঁ স্পষ্টভাৱে কৈছোঁ যে এক কোটি নব্বৈ লাখ মানুহ অসমলৈ আহিব কেৱল কাৰণ ত্ৰিপুৰা পশ্চিমবংগলৈ যাব নোৱাৰে গতিকে অসমত যিকোনো মুহূৰ্তত ইচ্ছা কৰিলে যেতিয়া বাংলাদেশত সাম্প্ৰদায়িক সংঘাতৰ উকমুকনি ঘটিব যেতিয়া বাংলাদেশত তাৰ সংখ্যালঘু হিন্দু লোকসকলে এক কোটি তেসত্তৰ লাখ মানুহে অনুভৱ কৰিব যে তেওঁলোক বাংলাদেশত সুৰক্ষিত নহয় তেতিয়াহ'লে অনাদি অনন্তকালৰ কাৰণে যিকোনো মুহূৰ্তত হিন্দু বাংলাদেশী লোক অসমত প্ৰৱেশ কৰিব গতিকে সেই সংখ্যাৰ ভিত্তিত আমি কৈ আছোঁ যে এক কোটি তেসত্তৰ লাখ আৰু অসমত থকা ডি ভোটাৰ বিশ লাখ এক কোটি নব্বৈ লাখ মানুহ যিকোনো মুহূৰ্তত অসমলৈ আহিব এই কথাটো স্পষ্ট আমি এইটো কোৱা নাই কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যে আজিৰ ৰাতিৰ ভিতৰতে বা কাইলৈ বা পৰহিলৈ ভিতৰত যে এক কোটি নব্বৈ লাখ মানুহ অসমলৈ আহিব সেইটো কোৱা নাই কিন্তু কাত স্পষ্টভাৱে লিখা আছে যে যদিও ডেটটো দুহেজাৰ চৈধ্য চনৰ একত্ৰিছ মাৰ্চ বুলি কোৱা হৈছে কিন্তু যিকোনো মুহূৰ্ততে সেই তাৰিখ সংশোধন কৰি তেওঁলোকে অনাদি অনন্ত কালৰ কাৰণে এটা তাৰিখ সংশোধিত কৰিব পাৰিব গতিকে এই বিজেপিয়ে যেতিয়া ৰাজ্যসভা বা লোকসভাত তেওঁলোকৰ ক্ষমতাক খটুৱাই তেওঁলোকে আইনখন পাছ কৰিবলৈ ওলাইছে তেতিয়াহ'লে তেওঁলোকে ডেটটো সংশোধন কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ এক মিনিটটো সময় নালাগিব গতিকে যেতিয়াই ডেটটো সংশোধন কৰিব অৰ্থাৎ দুহেজাৰ চৈধ্য চনৰ একত্ৰিছ মাৰ্চ ডেটটো সংশোধন কৰি দিব তেতিয়া অনাদি অনন্ত কালৰ কাৰণে যিকোনো মুহূৰ্তত আমাৰ মাটি ভেটি ভাষা সংস্কৃতি আমাৰ চাকৰি বাকৰি সকলো কাঢ়ি ল'ব পাৰিব বাংলাদেশৰ হিন্দু বাঙালীসকলে গতিকে সকলো অসমবাসী ৰাইজক আমি অনুৰোধ জনাইছোঁ যে কাক লৈ কোনোবাই হয়তো কোনোবা জাতিদ্ৰোহীয়ে কাক লৈ কম্প্ৰমাইজ কৰিব পাৰে কিন্তু আমি কৃষক মুক্তি সংগ্ৰে সমিতি বা অসমৰ জাতীয় সংগঠনসমূহে কেতিয়াও কেতিয়াও কোনো কাৰণত আমি কাৰ ক্ষেত্ৰত কম্প্ৰমাইজ কৰা নাই আমি মৃত্যুবৰণ কৰিবৰ কাৰণে সাজু আছোঁ শ্বহীদী বৰণ কৰিবৰ কাৰণে সাজু আছোঁ কিন্তু আমি অসমত কেতিয়াও কা বলবৎ হ'বলৈ দিব নোৱাৰোঁ গতিকে যিধৰণে শান্তনু ঠাকুৰ কেন্দ্ৰীয় মন্ত্ৰীয়ে ৰঙা চকু দেখুৱাই কৈছে অসমৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যতে কা বলবৎ হ'ব আমিও তেখেতক ৰঙা চকু দেখুৱাই কৈছোঁ যিকোনো পৰিস্থিতিৰ মুখামুখি হ'বলৈ সাজু থাকক কোনো কাৰণত আমি কা বলবৎ হ'বলৈ নিদিওঁ